হয় নিশ্চয়, আমি এই মুহূর্তত উপস্থিত আছো ঐতিহাসিক শিলচাং তিৱাখলা দেওৰজাৰ উদিপুৰ মেলাত। উদিপুৰ মেলা অনুষ্ঠিত হৈছে আৰু ইয়াত বিনিময় প্ৰথা হ'ব কিছু সময়ৰ পিছতে। কিন্তু কথাটো হ'ল, আজি যথেষ্ট শীত নামিছে, ঠাণ্ডা পৰিছে যথেষ্ট, কুঁৱলীয়ে চাৰিওফালে আৱৰি ধৰিছে, থেঁতুৱৈ লগা জাৰ বুলি ক'ব লাগিব আচলতে। চাৰিওফালে কুঁৱলী, কেৱল কুঁৱলী, আৰু এক প্ৰকাৰ কিনকিনীয়া বৰষুণৰ দৰে ইয়াত কুঁৱলী পৰিছে। আৰু যিহেতু পাহাৰৰ পৰা মামা মামীসকলো আহিছে আৰু ভৈয়ামৰ লোকসকলো আহিছে, কিন্তু যথেষ্ট ঠাণ্ডা যিহেতু, আৰু সেই ঠাণ্ডাৰ বাবে আচলতে এই যি মেলাৰ যি বিনিময় প্ৰথা, সেই বিনিময় প্ৰথা এই মুহূৰ্তলৈকে অনুষ্ঠিত হোৱা নাই। এগৰাকী ব্যক্তি আছে, আমি তেওঁৰ পৰা কিছু কথা জানিম। যথেষ্ট ঠাণ্ডা আজি, কেনেকুৱা বতৰ আজি? আজি বতৰটো যথেষ্ট ঠাণ্ডা, মানে কুঁৱলী পৰিছে, জাত কুঁৱলী পৰিছে। আমি এই জুনবিল কি ক্ষমা কৰিব, আমি উদিপুৰ যিটো মেলা, উদিপুৰ মেলালৈ স্থলীলৈ আহিছিলোঁ, দেখিছোঁ যে এটা চাৰিওফালে কুঁৱলীৰে, দাঁত কুঁৱলীৰে আৱৰা, এটা থেঁতুৰি লগা জাৰ বুলিব পাৰি। গতিকে ইয়াৰ মাজতে ৰাইজ বিভিন্ন প্ৰান্তৰ পৰা আহিছে, দেখিছোঁ পাহাৰৰ মামা মামীসকল আহিছে, থলুৱা যিসকল আমাৰ ভৈয়ামৰ লোক আছে তেওঁলোক আহিছে, তেওঁলোকে বিভিন্ন উৎপাদিত সামগ্ৰীবোৰ লৈ আহিছে। আমি গম পাইছোঁ যে তেওঁলোকে কণ্টেক্ট পিছতেই এই যি বিনিময় প্ৰথা, যি বিনিময়ৰ উদ্বোধন হ'লে তেওঁলোকে কাৰ্যসূচী ভাগ ল'ব। ৰাজপথবিলাকতো দেখা গৈছে কুঁৱলী আৱৰি ধৰিছে, কুঁৱলী, যথেষ্ট কুঁৱলী, বিশেষকৈ গাড়ী মটৰ চলোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যাত্ৰীসকল। কুঁৱলীটো কেইদিনমান পৰিব বুলি আমি গম পাইছোঁ যে বতৰৰ এটা পৰিৱৰ্তনৰ সময়ত এনেধৰণে কুঁৱলী আৱৰি ধৰা দেখিবলৈ পোৱা গৈছে। নিশ্চয় দেখা গৈছে, আমি যিহেতু মেলাথলীৰ পৰাই পৰিৱেশ দেখুৱাইছোঁ, মেলাথলীত এনেধৰণে দেখা গৈছে চাৰিওফালে কুঁৱলী, ডাঠ কুঁৱলী, আৰু কিনকিনীয়া বৰষুণৰ দৰে আচলতে যি কুঁৱলী পৰিছে, আৰু এই কুঁৱলী ফালি আচলতে পাহাৰৰ পৰা এইসকল মামা মামী নামি আহিছে, তেওঁলোকে বিনিময় প্ৰথা তেওঁলোকে ভাগ ল'ব, আৰু তেওঁলোকৰ যি পাহাৰৰ যি উৎপাদিত যিসমূহ কৃষিজাত সামগ্ৰী, সেই সামগ্ৰীসমূহৰ মেকমৰা সম্ভাৰ লৈ এনেধৰণে আহিছে। কিন্তু কিনকিনীয়া বৰষুণৰ দৰে আচলতে ইয়াত কুঁৱলী পৰা পৰিলক্ষিত হৈছে। মেলা পৰিচালনা সমিতিৰ সদস্যসকলো আছে, আমি তেওঁৰ পৰা কিছু কথা জানিম। প্ৰথমতে মেলাটো আজি অনুষ্ঠিত হ'বই, কিন্তু দেখা গৈছে বতৰ যথেষ্ট আজি হয় হয়। আমি ভবা নাছিলোঁ, কিন্তু ঠাণ্ডাকো নেওচি যে আমাৰ পাহাৰৰ মামা মামীসকল যে আহিছে আৰু আমাৰ ভৈয়ামৰ যে লোকসকলো আহিছে বিনিময়ৰ কাৰণে, সেইটো আমাৰ কাৰণে খুব ভাল কথা। যি হওক, বতৰে নিশ্চয় আমাৰ ফালে চকু মেলি চাব, কিছু সময়ৰ পিছত নিশ্চয় অলপ পৰিৱেশ ভাল হ'ব। গতিকে ভাল লাগিছে, সম্প্ৰীতিৰ এটা মিলনভূমি আমাৰ উদিপুৰ মেলাথলী। গতিকে আমি আমাৰ সমিতিৰ তৰফৰ পৰা আমি সকলোকে, সমিতিৰ ৰাইজক, আজি মেলা চাবলৈ অহা সকলো ব্যক্তিকে আমি সমিতিৰ তৰফৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয় নিশ্চয়, মেলা অনুষ্ঠিত হ'ব, বিনিময় প্ৰথা হ'ব, তাৰ সমান্তৰালকৈ সমূহীয়া মৎস্য চিকাৰ হ'ব। কিন্তু দেখা গৈছে যে বতৰে আচলতে কিছু অসুবিধাৰ সৃষ্টি কৰিছে, যিহেতু ডাঠ কুঁৱলী, কিনকিনীয়া বৰষুণৰ দৰে কুঁৱলী পৰিছে, আৰু এনেধৰণে এতিয়া যি তিৱা যি খলা দেওৰজাৰ যি উদিপুৰ মেলা, সেই উদিপুৰ মেলা অনুষ্ঠিত হ'ব এই ডাঠ কুঁৱলীৰ মাজতেই।